সকলোকে স্বাগতম জনাইছো আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আৰু আজিৰ ভিতৰত আমি কেইটামান বিশ্ব সাধাৰণ জ্ঞানৰ ওপৰত আলোচনা কৰিম চ' প্ৰথম কুৱেশ্যনটোত সুধিছে বিশ্বত সৰ্বাধিক উত্তৰ দক্ষিণ আফ্ৰিকা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টু কোনখন দেশে প্ৰথমে চন্দ্ৰত অৱৰ্তন কৰা মহাকাশযান উৎক্ষেপন কৰিছিল উত্তৰ আমেৰিকা যুক্তৰাষ্ট্ৰ কুৱেশ্যন কোন দুখন দেশৰ মাজত অৱস্থিত উত্তৰ জৰ্দান আৰু ইজৰাইল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ বাৰ্মুদা ট্ৰেংগল নামৰ ৰহস্যমৰ ঠাই কোনখন মহাসাগৰত অৱস্থিত উত্তৰ আটলান্তিক মহাসাগৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফাইভ কোনখন দেশক ইউৰোপৰ খেলপথাৰ বুলি কোৱা হয় উত্তৰ ছুইজাৰলেণ্ড কুৱেশ্যন নম্বৰ ছিক্স সূৰ্যোদয়ৰ দেশ বুলি কোনখন দেশক জনা যায় উত্তৰ জাপান নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেন বজ্ৰপাতৰ দেশ বুলি কোনখন দেশক জনা যায় উত্তৰ ভূটান নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইট আটাইতকৈ বেছি দেশ থকা মহাদেশখনৰ নাম কি উত্তৰ আফ্ৰিকা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইন শুকুলাহাটী দেশ বুলি কোনখন দেশক জনা যায় উত্তৰ থাইলেণ্ড কুৱেশ্যন কুৱেশ্যন নম্বৰ টেইন বিশ্বত মুঠ কেইখন মহাসাগৰ আছে উত্তৰ পাঁচখন নম্বৰ এলেভেন হাজাৰ হ্ৰদৰ দেশ বুলি কোনখন দেশক জনা যায় উত্তৰলেণ্ড কুৱেশ্যন কোনখন ঠাইক পৃথিৱীৰ মধুজ বুলি কোৱা হয় উত্তৰ পামীৰ মালভূমি কুৱেশ্যন নম্বৰ থাৰ্টিন পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ দিশটো কি উত্তৰ গ্ৰীণলেণ্ড কুৱেশ্যন নম্বৰ ফৰ্টিন পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ ক্ৰান্তীয় বর্ষাণ্ডখনৰ নাম কি অসমৰ কোনখন আমাজান বুলি কোৱা হয় ৰাষ্ট্ৰ সংঘ প্ৰতিষ্ঠা হোৱাৰ সময়ত মুঠ সদস্য ৰাষ্ট্ৰৰ সংখ্যা কিমান আছিল উত্তৰ একৱন্নখন নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেনটিন কিমান চনত ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা হৈছিল উত্তৰ ঊনৈশ পঞ্চল্লিশ চনৰ চৌব্বিশ অক্টোবৰত ৰাষ্ট্ৰ সংঘ প্ৰতিষ্ঠা হৈছিল পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল পৰ্বতমালা কি উত্তৰ এণ্ড্ৰিছ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইনটিন পৃথিৱীৰ ভিতৰত আটাইতকৈ সু উচ্চ পৰ্বতমালা কি উত্তৰ হিমালয় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি কোনখন দেশক বেটেল গ্ৰাউণ্ড অৱ ইউৰোপ বুলি কোৱা হয় উত্তৰ বেলজিয়াম নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান মাউণ্ট এডনা এটা সক্ৰিয় আগ্নেয়গিৰি বিশ্বৰ কোনখন দেশত অৱস্থিত উত্তৰ ইটালী নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি টু ই নদী পাৰত লণ্ডন চহৰ অৱস্থিত উত্তৰ টেমছ নদীৰ পাৰত লণ্ডন চহৰ অৱস্থিত কুৱেশ্যন কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী পৃথিৱীৰ কোনখন মহাদেশত মৰুভূমি নাই উত্তৰ ইউৰোপ মহাদেশত কোনো মৰুভূমি নাই নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ ফ্ৰান্সৰ ৰাজধানী কি উত্তৰ পেৰিছ নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফাইভ কোনখন দেশত আটাইতকৈ বেছি হ্ৰদ অৱস্থিত উত্তৰ কানাডা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স ইমু চৰাই কোনখন দেশত পোৱা যায় উত্তৰ অষ্ট্ৰেলিয়া নম্বাৰ টুৱেণ্টি চেভেন পৃথিৱীৰ ভিতৰত আটাইতকৈ সু উচ্চ জলপ্ৰপাতটোৰ নাম কি আৰু ই বিশ্বৰ কোনখন দেশত অৱস্থিত এঞ্জেল জলপ্ৰপাত আৰু ই ভেনি অৱস্থিত কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট য়েলু ষ্টন ৰাষ্ট্ৰীয় উদ্যান কোনখন দেশত অৱস্থিত উত্তৰ আমেৰিকা যুক্তৰাষ্ট্ৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন জাপানৰ আটাইতকৈ সু উচ্চ পৰ্বত শৃংহটোৰ নাম কি উত্তৰ মাউণ্ট ফুজি কুৱেশ্যন নম্বৰ থাৰ্টি আন্তৰ্জাতিক নাৰী দিৱস কিমান তাৰিখে পালন কৰা হয় তাৰিখে আন্তৰ্জাতিক নাৰী দিৱস পালন কৰা হয় বিশ্ব পৰিৱেশ দিৱস কিমান তাৰিখে পালন কৰা হয় ভাৰতবৰ্ষৰ প্ৰথম নোবেল বঁটা লাভ কৰা ব্যক্তি কোন উত্তৰ ৰবীন্দ্ৰনাথ ঠাকুৰ নম্বৰ থাৰ্টি থ্ৰী নবেল বঁটা শান্তিৰ নোবেল বঁটাৰ বাহিৰে কোনখন চহৰত প্ৰদান কৰা হয় নম্বৰ থাৰ্টি ফ'ৰ ৰবীন্দ্ৰনাথ ঠাকুৰে কোনটো বিষয়ত নবেল বঁটা লাভ কৰিছিল উত্তৰ সাহিত্য কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ ৰবীন্দ্ৰনাথ ঠাকুৰে কিমান চনত নোবেল বঁটা লাভ কৰিছিল উত্তৰ ঊনৈশশ তেৰ চনত কুৱেশ্যন জনসংখ্যাৰ ফালৰ পৰা আফ্ৰিকা মহাদেশৰ আটাইতকৈ ডাঙৰ দেশখনৰ নাম কি উত্তৰ নাইজেৰিয়া কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন ধৰিত্ৰী দিৱস কিমান তাৰিখে পালন কৰা হয় উত্তৰ বাইশ এপ্ৰিল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টি এইট ডিগ গ্ৰেছিয়া বিশ্বৰ কোনখন মহাসাগৰত অৱস্থিত এটা দ্বীপ উত্তৰ ভাৰত মহাসাগৰ কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টি নাইন নীল নদী দান বুলি কোনখন দেশক জনা যায় উত্তৰ ইজিপ্ত নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফৰ্টিন মহাকাশলৈ যোৱা প্ৰথমজন ব্যক্তি কোন উত্তৰ ইউৰি গাগেৰিন কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি কফি উৎপাদন কৰা দেশখনৰ নাম কি উত্তৰ ব্ৰাজিলৈ ডাঙৰ মহাসাগৰখনৰ নাম কি উত্তৰ প্ৰশান্ত মহাসাগৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰী পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ মহাদেশখনৰ নাম কি উত্তৰ এছিয়া নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰ পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল নদীখনৰ নাম কি উত্তৰ নীল নদী কুৱেশ্যন কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভ পৃথিৱীৰ ভিতৰত আটাইতকৈ বহল নদীখনৰ নাম কি উত্তৰ আমাজান ভিডিঅ'টো চোৱাৰ বাবে সকলোকে অশেষ ধন্যবাদ